খালি গোটেই এটা তারে মালিকও গোল চাই তারপিছত আমিও কৰিম এটা রুম চুম চাই যিকোনো মতো পাৰখন বাগৰি হ'ব না সেইটো ভয় ন সেইকাৰণে তো ৰাতি কি হৈছিল আচলতে ৰাতি কি হৈছিল বৰষুণ আহি আছে এনেকুৱা ফবককে মানে কিবা এটা চাউণ্ড ওলাল তাৰপিছত তেতিয়া ওলাই আহিলোঁ ঘৰৰ পৰা তেতিয়া মাটিখিনি খহি পৰিল আৰু ৰুমৰ ভিতৰত সোমাইছে নেকি নাই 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 ৰুমৰ ভিতৰত সোমাই কাৰো একো হোৱা নাই কাৰো একো হোৱা নাই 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 কাৰো একো হোৱা নাই কাৰো কিবা হ'লেতো ডাইৰেক্ট সোমালে হয় তেতিয়া ঘৰত গ'লেহে মানুহটো আৰু ৰাতি হ'ল ন দিনত হ'লে ধৰক মানুহ বাহিৰত থাকে মানুহ গ'লে চবে শুই আছে যাৰ যাৰ নিচিনা এনেকুৱা আৰু তিনিটা মানত হ'ব চাগে তিনিটা চাৰে তিনিটা এনেকুৱা আৰু খালি গোটেইটা তাৰে মালিকও গ'ল চাই তাৰপিছত আমিও কৰিম এতিয়া ৰুম চুম চাই যিকোনো মতো পাৰখন বাগৰি হ'ব না সেইটো ভয় ন সেইকাৰণে তো ৰাতি কি হৈছিল আচলতে ৰাতি কি হৈছিল বৰষুণ আহি আছে এনেকুৱা ঘপককৈ মানে কিবা এটা চাউণ্ড ওলাল তাৰপিছত তেতিয়া ওলাই আহিলোঁ ঘৰৰ পৰা তেতিয়া মাটিখিনি খহি পৰিল আৰু ৰুমৰ ভিতৰত সোমাইছে নেকি নাই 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 ৰুমৰ ভিতৰত সোমাই কাৰো একো হোৱা নাই কাৰো একো হোৱা নাই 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 কাৰো একো হোৱা নাই কাৰো কিবা হ'লেতো ডাইৰেক্ট সোমালে হয় তেতিয়া ঘৰত গ'লেহে মানুহটো আৰু ৰাতি হ'ল ন দিনত হ'লে ধৰক মানুহ বাহিৰত থাকে মানুহ গ'লে চবে শুই আছে যাৰ যাৰ নিচিনা এনেকুৱা আৰু তিনিটা মানত হ'ব চাগে তিনিটা চাৰে তিনিটা এনেকুৱা আৰু